মোর আনটা ভিডিও লাগা পুরো স্বাগতম জানাইছো আজি আৰু একেবারে এই আগৰ বাৰৰ দৰে এই ৰুমৰ পৰা এই ভিডিওটো আৰম্ভ কৰিছো আজিও এই ভিডিও হ'ব খানাক লৈ আজি নিউ ফাদাৰ খানা মানে নতুন বাপেক হোৱাৰ খানা দিছে সে আমি আগৰ বাৰৰ দৰে যি এই ৰুমৰ পৰাই মই ভিডিঅ' ষ্টাৰ্ট কৰোঁ এই ৰুমৰ পৰা মই ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ তে বন্ধুসকল আহক খানাৰ আয়োজন চাওঁ আহক মুকেশ ভাই মাংস ধুই আছে এই ইমান জুতিকে ধুই আছে চাওক চাওক এই মুকেশ এইটো কেই কেজি মাংস আজি আজি 2 কিলো মাংস আজি 2 কেজি মাংস এইকেইটা কাম কৰি আছে আমাৰ নৱভাই বোলে কেমেৰাৰ আগত নাহে বোলে আঁতৰি গৈ আছে যিয়ে নহওক বাৰু তিয়ঁহো আছে আমাৰ মৃণাল ভাই আছে মৃণাল ভাই চাটনি মৃণাল হা মছলা মছলা চৰি মছলা এইটো লেম্বু আছে লেম্বু আছে লেম্বু নহয় লেম্বু আমাৰ কনকে গৰমত থাকিব নোৱাৰি ফেনাৰ তলত বন্ধুসকল চাই থাকিব এই ভিডিঅ' মাংস খানা মুৰ্গী মাংসৰ খানা আগৰবাৰৰ দৰে এইবাৰো বঢ়িয়া আগৰবাৰৰ দৰে আমাৰ বাপেক এইটো এইটো নতুন বাপেক ভালকে ভালকে পোহৰা পোহৰা এইটো নতুন বাপে খানা দি আছে অঁ আমাৰ ৰান্ধনীও আছে পংকজ ৰজত কেনে এই যোৱা বাৰ যাতে খৰিতে খানা বনাইছে ইমান কষ্ট আৰু এই গৰমত খানা বনোৱাটো যিমান জটিল তাকো জিঅ' জিঅ' ঘৰলৈকে আমি বাট চাওঁ লগ পাম দিয়ক অকণমান পিছত আকৌ লগ পাম খানা আজি কোনে বনাব মুকেশ এইয়া পংকজা বনাই আছে হেল্প কৰি মাংসটো কোনে বনাব পংকজা বনাব হেল্প কৰি দিব আজিও আজিও পংকজেই মাংস বনাব বৰ্তমান পংকজে এতিয়া চাউল মানে ভাত বনাব বনাই আছে চাউল দি আছে গৰম পানীত বন্ধুসকল চাই থাকিব মোৰ এই ভিডিঅ' আৰু মোৰ চেনেল অখিল ৰংচন গুৱাহাটী বই লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব নাপাহৰিব আকৌ আহিছোঁ এই ৰুমলৈকে এই ৰুম ঠাণ্ডা মানে বাহিৰত বহুত গৰম আমাৰ মছলা ফ্ৰাই ফ্ৰাই হৈ গৈছে এইটো মছলা মছলাটো ভালকৈ মুকেশে পূৰা ভাজি লৈছে বোলে আলু ফ্ৰাই হৈ ৰেডি এতিয়া মুকেশ কি কৰিব লগা আছে অকল মাংস দিব লগা আছে নেকি এতিয়া মাংস দিব লগা আছে এতিয়া অকল মাংসটো দিব আজি যে মানে কি ৰান্ধনি বেলেগ আমাৰ ৰান্ধনি প্ৰতিবাৰে বেলেগ হৈ থাকে আগৰবাৰ কি কৰিছিল মাংসয়ে পিঁয়াজে মছলাই সম্পূৰ্ণ সানি লৈ বনাইছিল সেইটো এটা বেলেগ সোৱাদ আৰু এবাৰ মুকেশে যিটো বনাইছে অকল মছলাটো প্ৰথমে ফ্ৰাই কৰি লৈছে এইফালে আলু ফ্ৰাই আৰু ইফালে আমাৰ মাংস ইয়াতে ৰেডি মুকেশৰ হাতৰ খানা খাই চাম তাৰপিছত মই সোৱাদটো আপোনালোকক জনাম ইমান সোৱাদ হৈ আছে পূৰা মাংস উতলি আছে হওঁ হওঁ হৈছে আৰু ইফালে পংকজে চালাড কাটি ৰেডি চালাড কাটি আছে ৰিংকু কিবা কবি নেকি ইয়াৰ বিষয়ে চালাডত গৰম মছলা দিব লাগে অঁ খুব ভাল লাগে বেলেগ মনত ৰাখিব চালাড গৰম মছলা দি বোলে মাংস ৰেডি আমাৰ মাংসই ৰেডি পূৰা মাংস ৰেডি এতিয়া খাবৰ কাৰণেহে বাকী কোন সময়ত খাব পাৰোঁ পাওঁ তাকে মই ভাবি তৎপনে মানে সোৱাদটো টেষ্ট কৰিবৰ কাৰণে মই ৰখিয়ে আছোঁ পূৰা মাংস ৰেডি এতিয়া খাব পাওঁ কেতিয়াবা তাকে মই ভাবি আছোঁ এবাৰ টেষ্ট সোৱাদটো কম কম অলপ দিন ৰখক কিয় ইমান হুৰুবুৰি হৰবৰি কৰি আছে অলপ কৈ আছোঁতো কৈ আছোঁ এতিয়া সম্পূৰ্ণ চালাড আছে ভাত ৰেডি চালাড ৰেডি
মানে যিটো দেখাইছে দেখা পাওঁতে গম পাব লাগিব কিমান সোৱাদ হৈছে মই খোৱা নাই লাগে মই খোৱাৰ পিছত আপোনালোকে আৰু এটা কম কিমান সোৱাদ হৈছে কেনে লাগিছে খাই কেনে লাগিছে ভাল লাগিছে কিন্তু মই বস্তু বিচাৰিছো নিদিয়ে মোক এই মুকেশ দেবে সঙ্গতে কেছে লাগা জল নাই বুলি কৈছে আচ্ছা হাত নাই বুলি কৈছে আমি কি ঘৰ নাই কোন ফটাম এই খানা চানা খালো ভাল লাগিল আমাৰ এইটো নতুন বাপেক হোৱা মানে নতুন ফাদাৰ নিউ ফাদাৰ মানে বিকি আমাৰ আছে বিকি তাৰ নতুন ছোৱালী এজনী জন্ম হৈছে তাৰ কাৰণে পাৰ্টি দিছিলে খানাটো খালোঁ তে বন্ধুক আমি কাৰ পাৰ্টি খালোঁ কিহৰ পাৰ্টি খালোঁ বিকিৰ নতুন বাপেক হোৱা পাৰ্টি খালোঁ তে বন্ধুসকল চাই থাকিব মোৰ এই ভিডিঅ' আৰু আৰু এটা কথা কওঁ এই মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ যিটো কামাখ্যাৰ অম্বুবাচী মেলাৰ তাতে অকল অফিচৰ পৰা মন্দিৰলৈকে যোৱাটোহে দেখাইছিলোঁ সেইটো মানে পাৰ্ট ওৱান মানে অকল যোৱাটো দেখাইছিলোঁ আৰু সেই সময়ত মানে কি বৰষুণ দি থকাৰ কাৰণে মই ভিডিঅ'টো কৰিব পৰা নাছিলোঁ তে অম্বুবাচী আজিৰ পৰা ষ্টাৰ্ট হৈছে আজিৰ পৰা ষ্টাৰ্ট হৈছে সেইকাৰণে অম্বুবাচী তিনিদিন আছে চৌব্বিছ তাৰিখ ছাব্বিছ তাৰিখলৈকে আছে একেদিনৰ ভিতৰত পাব আমাৰ ৰিংকু ভাইও আছে চবে আহিব চাব কামাখ্যা মন্দিৰ নীলাচল পাহাৰত আছে অম্বুবাচী মেলা হৈছে তে যিটো পাৰ্ট ওৱান দিছিলোঁ ছেকেণ্ড পাৰ্টটো পাব কাৰণ প্ৰথম পাৰ্টটোত অকল মানে অফিচৰ পৰা মন্দিৰলৈকে যোৱাটোহে দেখাইছিলোঁ বাকী ভিতৰত দেখুৱা নাছিলোঁ মই ছেকেণ্ড পাৰ্টত ভিতৰৰ ভিতৰত দেখাম এবাৰ মেলা নাই কিন্তু তথাপিতো মানুহ বহুত বেছি আছে বেছি আছে আপোনালোকে আহক আৰু এনজয় কৰক হয় খুব বেছি ভাল লাগিব তে বন্ধুসকল চাই থাকিব মোৰ ভিডিঅ' আৰু মোৰ চেনেল অখিল ৰংচন গুৱাহাটী বই তে এই ভিডিঅ' ছাবস্ক্রাইব কৰি দিব লাইক দিব কমেণ্টো মাৰি দিব এই ভিডিঅ' মই সামৰিছোঁ তে বন্ধুসকল বাই বাই।